হেল্ল' ফ্ৰেণ্ডছ নমস্কাৰ সকলোকে আপোনালোক সকলোকে পুনৰ এটা মোৰ নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলো ভালেই আছে আৰু সদায় ভালে কুশলে থাকক তাৰে কামনা কৰিছোঁ আজি আমি এইটো ভিডিঅ'ত কথা পাতিম আছাম পুলিচৰ যিটো এ বি ইউ বিত দুশ দুটা প'ষ্ট হোল্ডিং কৰা হৈছিল হয়নে ৰখি দিয়া হৈছিলে তো তাৰ ওপৰত আমি সম্পূৰ্ণকৈ আলোচনা কৰিম আপোনালোকৰ বহুতৰে ডাউট লাগি আছে হয়নে বা বহুতে এতিয়াও ভাবি আছে ছেকেণ্ড কাট অফ লিষ্ট মাৰিব আৰু যিসকলে কেছ ৰেজিষ্টাৰ্ড কৰিছিলে হাই ক'ৰ্টত তেওঁলোকে বহুতেই এটা আশা কৰি আছে আমাৰ ছেকেণ্ড লিষ্ট আহিব আমাৰ চাকৰি হ'ব বুলি তো তাৰ ওপৰতো আমি সম্পূৰ্ণকৈ আলোচনা কৰিম আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাব মাজতে কমেণ্ট নকৰিব মই কি কথা ক'ব খুজিছোঁ আপোনালোকে ভালদৰে বুজি ল'ব তাৰপিছত আপোনালোকে কমেণ্ট এটা কৰি দিব আৰু যদি আপুনি ফাৰ্ষ্ট টাইম আহিছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি বেলাইকণটো প্ৰেছ কৰি ৰাখিব যেতিয়াই মই এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' দিওঁ আপোনালোকে অতি সোনকালে চাব পাৰিব তো আপোনালোকে গম পাইছে যে ইতিমধ্যে আমাৰ আছাম পুলিচৰ এ বি ইউ পিৰ আমাৰ বা প্ৰত্যেকটো বিভাগৰে যিহেতু আমাৰ ফাইনেল মেৰিট লিষ্ট মুকলি কৰা হ'ল হয়নে বা ৰিজাল্ট দিয়া হ'ল আৰু এতিয়া দুশ দুটা প'ষ্ট হাই কোৰ্টে ৰখাই থ'লে কিয়নো আপোনালোকৰ বহুতেই প্ৰশ্ন কৰিছে হয়নে কি কথা কিয় ৰখাইছে তো নতুন আকৌ ৰিকুৱাইটমেণ্টত সেইটো প্লাছ কৰিব নেকি বা আমাৰ যিসকলে ভাইভা দিছিলে তেওঁলোকৰ আকৌ নাম আহিব নেকি বা যিসকলে কেছ কৰিছিলে হাই কোৰ্টত হয়নে তেওঁলোকৰ উকিলক লগ ধৰিছিলে তেওঁলোকৰ ছেকেণ্ড কাট অফ লিষ্ট বা ছেকেণ্ড মিৰিট লিষ্ট আহিব নেকি বা তেওঁলোকৰ সুকীয়াকৈ চাকৰিটোৰ ৰখাই দিয়া হৈছিল দুটা প'ষ্ট তেওঁলোকৰ কাৰণে ৰখাই দিয়া হৈছে নেকি বহুতেই প্ৰশ্ন কৰিছে তো আপোনালোকৰ এটা প্লাছ পইণ্ট আছে আৰু এটা মানে কি আৰু মাইনাছ পইণ্ট আছে আপোনালোকে ভালদৰে শুনিব তো প্ৰথম কথা হ'লে অলপ এতিয়া যিহেতু শুনিছোঁ ঘনুখনকৈ যিসকলে হাই ক'ৰ্টত কেছ কৰিছিলে হয়নে বা যিমানজন কেণ্ডিডেটে উকিলৰ ওচৰত গৈছিলে বা তাতেতো আপোনালোকৰ কিছুমানে ছাইন কৰিছিলে হয়নে বা মই ইমানকৈ নাজানো তথাপিতো বহুতেই কৈ আছে মানে সেইটো চান্স আছে ঠিক মানে আহিবও পাৰে মানে সেইটো মানে কি যিসকলে মানে পেচ কৰি তেওঁ তেওঁলোকৰ ছাইনটো দিয়া হৈছিলে হয়নে বা তেওঁলোকৰ মাৰ্ক চাৰ্কখিনি গোটেই মানে ডকুমেণ্টছ দিয়া হৈছিলে আৰু আপোনালোকৰ যিসকলে গম পাইছে আপোনালোকে কিবা এটা মাননি দিছিলে হয়নে উকিলক তো তেওঁলোকৰ কাৰণে এটা ভাল পইণ্ট আছে যে তেওঁলোকৰ কাৰণে আহিবও পাৰে বুলি কৈছে দুশ দুটা প'ষ্ট সেইকাৰণে মানে দুটা প'ষ্ট এনেই ৰখাই থ'ব নোৱাৰে ন বা এনেই ৰখাব নোৱাৰে এটা প'ষ্ট হ'লেও থ যিহেতুতো ৰখাই থ'ব নোৱাৰে তো দুশ দুটা প'ষ্টো মানে সেইটো ৰিজনতে থৈছে বুলি শুনিব পাইছোঁ গতিকে আপোনালোকৰ কাৰণে এটা ভাল খবৰ হ'বও পাৰে বা যদিও আপোনালোকৰ মই প্লাছ পইণ্টটো কৈ দিলোঁ যদি আপোনালোকৰ মাইনাছ পইণ্টটো কি মানে সেইটো মানে দুশ দুটা প'ষ্টো এনেকুৱাও হ'ব পাৰে যে দুশ দুটা পষ্টটো নতুন ভেকেঞ্চিৰ কাৰণে থৈ দিব পাৰে যদি আপোনালোকৰ দুশ দুটা প'ষ্টটো আপোনালোকক দিয়া হ'লে লগতে দিব পৰা হ'লেহেঁতেন গতিকে সিভাগে চালে আপোনালোকৰ যিসকলে হাই কৰ্ট কৈছিলে বা কেছ ৰেজিষ্টাৰ্ড কৰিছিলে হয়নে তেওঁলোকৰ নিজৰ নিজৰ ফিজিকেল মাৰ্ক বা ডকুমেণ্টছখিনি দিছিলে বা ছাইন কৰিছিলে বা কিবা এটা উকিলৰ ওচৰত গৈছিলে মাননি দি হয়নে তেওঁলোকৰ কাৰণে এটা ভাল চান্স আছে যে তেওঁলোকৰ কাৰণে দুশ দুটা পষ্ট ৰখাই দিয়া হৈছে বুলি শুনিছোঁ আৰু কিন্তু সিভাগে যদি আমি চাওঁ দুশ দুটা প'ষ্ট আমাৰ নতুন ভেকেঞ্চিৰ কাৰণে ৰখাই দিবও পাৰে ভাইভাত বা আমাৰ ফাইনেল মেৰিট লিষ্টত ডিচকুৱালিফাই হোৱাকেইটাত যিহেতু এনেই নাথাকিব গতিকে তেওঁলোকো আন্দোলন কৰিব গতিকে সিভাগে চালে মই এটাই কথা কৈ দিছোঁ মানে কথাটো শুনিছিলোঁ তো মানে এনেকুৱা কেণ্ডিডেট দুশ দুটা পেলাই কেচ কৰিছিলে তেওঁলোক কৈছে মানে আমাৰ কাৰণে তেনেকুৱা ভাল এটা খবৰ আহিব পাৰে যিহেতু আমি উকিলৰ ওচৰত গৈছিলোঁ হয়নে বা কিবা এটা মাননি দি আমি কেছ ৰেজিষ্টাৰ্ড কৰিছিলোঁ হয়নে ছাইন দি আহিলোঁ এনেকৈ তেনেকৈ গৈছে মানে দুশ দুটা প'ষ্টো আপোনালোকৰ আহিবও পাৰে আৰু সিভাগে যদি আমি চাওঁ নিগেটিভ পইণ্ট হিচাপে এই দুশ দুটা প'ষ্টো আমাৰ হাই কোৰ্টে আকৌ কেছ কৰা কেণ্ডিডেটসকলক দিয়ে বাকী আমাৰ এতিয়া ভাইভা দিয়া কেণ্ডিডেটসকলেও যিহেতু আকৌ ওলাই আহিব এনেই নাথাকিব গতিকে সেইটো মানে সিভাগে চালে আপোনালোকৰ হাই কৰ্ট কৰা কেণ্ডিডেটসকলৰ নাম আহিবও পাৰে বা সিভাগে যদি আমি চাওঁ দুশ দুটা প'ষ্ট আপোনালোকৰ নতুন ভেকেঞ্চিৰ কাৰণে থৈ দিব পাৰে যিহেতু অলপ দেৰিকৈ আকৌ নতুন ৰিকুইটমেণ্ট ওলাবই গতিকে সেইটো কাৰণে হ'ব পাৰে গতিকে আপোনালোকৰ বহুতেই প্ৰশ্ন কৰি আছিলে দুশ দুটা পোষ্টৰ ওপৰত ভিডিঅ' লগাবলৈ ত' সেইটোৱে জানো মই বেছি না নাজানো কিন্তু মোৰতেই ফিক্স হ'ব বুলি নাজানো আৰু মানে সেই শুনিছোঁ যে আপোনালোকৰ দুশ দুটা প'ষ্ট সেইটোৰ কাৰণে ৰখাই দিয়া হৈছে বুলি কৈছিলে মানে কি আপোনালোকৰ যিসকলে মানে হাই কৰ্ট কৰিছিলে হয়নে বা কিবা এটা উকিলৰ ওচৰত গৈছিলে হয়নে বা কেছ ৰেজিষ্টাৰ্ড কৰিছিলে আপোনালোকে নিজৰ নিজৰ ডকুমেণ্টছখিনি ডকুমেণ্টছখিনি আপোনালোকে ছাবমিট কৰিছিলে আপোনালোকৰ কাৰণে ভাল খবৰ এটা আহিবও পাৰে বুলি কৈছে গতিকে কিমান সঁচা নাজানো তথাপিতো মই যিটো শুনিছোঁ সেইটো কৈ দিলোঁ তো সকলোকে পুনৰবাৰ লগ পোৱাৰ আশা ৰাইজিলৈ ধন্যবাদ জয়খন